So hello everyone. So welcome once again to my YouTube channel Delta Maths. So আজি আমি এই ভিডিওটোত MSc Mathematics, that means যিসকলে PG কৰি আছে Mathematics so Mathematics honors তো সেইসকল ষ্টুডেণ্টৰ বাবে so দুটা মই বাউণ্ডাৰী ভেলু প্ৰব্লেম সলভ কৰিব গৈ আছোঁ ঠিক আছে তোমালোকে ভিডিওটো চাবা so ভিডিওটো ভাল লাগিলে লগৰ ফ্ৰেণ্ড সাৰ্কলৰ লগত শ্বেয়াৰ কৰিবা so actually এজন ষ্টুডেণ্টে মোক WhatsApp যোগে এই প্ৰব্লেম দুটা দিছিলে so বাউণ্ডাৰী ভেলু প্ৰব্লেম হয় so এই প্ৰব্লেম দুটা মই আজি সলভ কৰি দিব বিচাৰিম so তোমালোকে ভালকৈ চাবা গুৰুত্ব সহকাৰে আৰু কিবা ডাউট থাকিলে কমেণ্ট সেকশ্যনত কমেণ্ট কৰি জনাবা ঠিক আছে আৰু যিসকলে নতুনকৈ চেনেলটো চাই আছা so ডোন্ট ফৰগেট টু সাবস্ক্ৰাইব দ্য চেনেল আৰু লগতে ভিডিঅ'বোৰ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিবা তো ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে কি বাউণ্ডাৰী ভেলু প্ৰব্লেমৰ ঠিক আছে কুৱেশ্যনটো লওঁ সলভ দ্য কি দিয়া আছে সলভ দ্য বাউণ্ডাৰী ভেলু so problem it is a y double prime equal to 2 so subjected to the condition conditions it is a condition kita boundary value condition kita minus y minus 1 equal to 5 and y1 minus 2 y prime 1 equal to 1 dia ase so look at the solution to bhalke monoযোগ diba okay so amak jeto differential equation dia ase ki dia ase y double prime equal to 2 to ya ami likhibo keneke paro so t square y by dx square equal to 2 so ebar jodi integration koru yar pora ami ki pam so dy by dx equal to kiman pam so twice x plus ami c1 pam so again integrating both sides so what we have so y equal to 2x square divided by 2 plus c1 into x plus ami c2 pam so ultimately ami pam goi ki solve simplify koru jodi pam ki that is what we get y equal to x square plus c1x plus ami c2 pam so eta ki korim so eto hoise a differential equation to solution so general solution eta ami ki korim so a boundary condition kita yara apply korim so apply kori ami ki korim so next what we need to do here so we need to compute আমি কি কৰিম আমি এটা compute কৰিম c1 আৰু c2 what we need to do here so compute c1 and c2 so কেনেকৈ কৰিম চোৱা so first যদি boundary condition to আমি ইউজ কৰো so ইয়াতে কি পাম y minus 1 equal to 5 যদি boundary condition to ইউজ কৰো ইয়াতে y minus 1 কি represent কৰি আছে that means x ৰ জায়গাত আমি কি পুট কৰিব লাগিব minus 1 পুট কৰিব লাগিব আৰু তেতিয়া y ভ্যালুটো পাম 5 তো ইয়াৰ পৰা আমি কিমান পাম তো ইয়াতে y ভ্যালু তো আমি কিমান পাইছো x square plus c1 x plus c2 ইয়াতে x ৰ জায়গাত আমি কি ৰিপ্লেস কৰিম minus 1 ৰিপ্লেস কৰিম তো কিমান পাম so 1 পাম then minus c1 পাম then plus c2 equal to 5 পাম so ইয়াৰ পৰা আমি কিমান পাম ফাইনালি যদি সিম্পলিফাই কৰা so c1 plus c2 equal to তোমালোকে পাবা 4 পাবা তো ইয়াক ইকুৱেশ্যন নম্বৰ 1 দি দিম ঠিক আছে okay so next আমি কি কৰিব লাগিব তো next আমি next boundary condition to apply কৰিম so again so y1 minus 2 y1 prime equal to আমি 1 এই boundary condition to যদি apply কৰো so y1 ৰ জায়গাত আমি কি পাতিম x ৰ জায়গাত means 1 পাতিব লাগিব তো কিমান পাম 1 plus c1 plus c2 পাম then minus twice y1 prime তো first y1 prime ৰ ভ্যালুটো উলাবৰ কাৰণে আমি y equal to x square plus c1 x plus c2 আমি এবাৰ ডিফাৰেন্সিয়েচন কৰিব লাগিব তো কি পাম y1 prime পাম so y1 prime ৰ ভ্যালুটো কিমান হ'ব twice x plus c1 হ'ব ঠিক আছে তো এতিয়া আমি y1 prime টো উলাব পাৰিম that means আমি এই y ডিফাৰেন্সিয়েচনৰ ভ্যালুটো আমি x ৰ জায়গাত আমি কিমান পাতিম 1 পাতিম so 2 plus c1 পাম তো ইয়াতে y1 prime ৰ জায়গাত আমি কি পাতিম 2 plus c1 পাতিম 2 plus c1 লিখিম ইয়াতে equal to 1 হ'ব তো ইয়াতে তোমালোকে ফাৰ্দাৰ যদি সিম্পলিফাই কৰা তো 1 plus c1 plus c2 minus 4 minus 2c1 equal to 1 তো ইয়াৰ পৰা কিমান পাবা তোমালোকে minus c1 plus c2 equal to তোমালোকে কিমান পাবা তো ইয়াতে পাবা তোমালোকে 4 পাবা ঠিক আছে যদি সিম্পলিফাই কৰা তো আমি সোয়া দুটা ইকুৱেশ্যন পাইছো so first equation to তোমালোকে দেখি আছা তো first equation কি পাইছা minus c1 plus c2 equal to 4 and second equation to আমি similarly আমি কি পাইছো minus c1 plus c2 equal to 4 এ পাইছো
সো দুইটা আইডেন্টিক্যাল ইকুৱেশ্যন হয়, তো একে ইকুৱেশ্যন। তো চোৱা এই দুইটা ইকুৱেশ্যন সলভ কৰি পেলাই যদি আমি C1 আৰু C2 ভেলু উলিয়াব লগা হয়, তো ইয়াত কেনেকৈ ফাইণ্ড আউট কৰিবা C1 আৰু C2 ভেলু দুটা? চোৱা এই ক্ষেত্ৰত এটা কথা মন কৰিবলগীয়া যে কি যে C1 আৰু C2ৰ বাবে ইনফাইনাইটলি মেনি চইজেছ আমি পাম, ইনফাইনাইটলি মেনি চইজেছ পাম। তো ইনফাইনাইটলি মেনি চইজেছ কেতিয়া পাম? যেতিয়া আমি এই কুৱেশ্যনটো সলভ কৰিব লগা, টু ফাইণ্ড দ্য ভেলু অফ C1 C2। দেট মিনছ ইনফাইনাইটলি মেইনলি ভেলুজৰ বাবে তো এই কুৱেশ্যনটো ছেটিছফাই হ'ব। চ' মিনিংটো হৈছে এইটো, ঠিক আছে? তো C1 C2ৰ ইনফাইনাইটলি মেনি ভেলুজৰ বাবে তোমালোকে -C1 + C2 C2 যদি কৰি দিয়া ইকুৱেল টু 4 পাব পাৰা। চ' ঠিক আছে? তো C1 C2ত আমাৰ ইনফাইনাইটলি মেনি চইজেছ থাকিব, ঠিক আছে? চ' ইয়াৰ পৰা আমি অলপ যদি সলভ কৰোঁ, তো সলভ কৰি পেলাই আমি ইয়াতে কি পাম? তো C2 ভেলুটো কিমান পাম? চ' C1 + 4 পাম। তো ইয়াৰ পৰা এটা কথা আমি স্পষ্ট হ'ব পাৰোঁ কি যে এই কুৱেশ্যনটোৰ বাবে, চ' এই গিভেন ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটোৰ বাবে চ' ইনফাইনাইটলি মেনি সলিউশ্যন এক্সিষ্ট কৰিব, ঠিক আছে? তো আমি লিখিম কেনেকৈ? তো আমি সলিউশ্যনটো পাইছিলোঁ কি y = জেনেৰেল সলিউশ্যনটো পাইছিলোঁ y = x² + C1x + C2 পাইছিলোঁ। তো ইয়াতে আমি চিম্পলি লিখিম কি x² + C1x + C2ৰ জেগাত আমি লিখিম কি? চ' C1 + আমি 4 লিখিম। তো ইয়াক ফাৰ্দাৰ যদি চিম্প্লিফাই কৰা, তো চিম্প্লিফাই কৰিলে আমি কি পাম? দেট ইজ আমি পাম কি y = x² প্লাছ, তো কিমান পাম? C1 কমন লওঁ, x + 1 + 4, where C1 belongs to ক'ত থাকিব? R বুলি লিখোঁ। তো হুইচ ইজ দ্য, তো কি হ'ব? চ' হুইচ ইজ দ্য required solution of the given boundary value problem, ঠিক আছে? তো ফাৰ্ষ্টটো প্ৰব্লেমটোৰ সলিউশ্যন আমি পাই গ'লোঁ। চ' লেটছ মুভ টু দ্য নেক্সট কুৱেশ্যন। তো নেক্সট কুৱেশ্যনটোত কি দি আছে চাওঁ, ঠিক আছে? চ' নেক্সট কুৱেশ্যনটোত দি আছে, চ' নেক্সট কুৱেশ্যনটোত বেলেগ এটা বাউণ্ডাৰী ভেলু প্ৰব্লেম দি আছে। প্ৰব্লেমটো চোৱা কি দি আছে, যে সলভ দ্য বাউণ্ডাৰী ভেলু প্ৰব্লেম কি দি আছে, y ডাবল প্ৰাইম প্লাছ 4y = 0, চ' 0 <x is less than π/4 দিয়া আছে। আৰু লগতে বাউণ্ডাৰী কণ্ডিশ্যন কেইটা কি দি আছে, y 0 = 0 and y π/4 = 7 দিয়া আছে। So let's solve it. Look at the solution. So given the differential equation is কি দি আছে, so differential যিটো ইকুৱেশ্যন দি আছে, বাউণ্ডাৰী প্ৰব্লেমটোত যিটো বাউণ্ডাৰী ভেলু প্ৰব্লেমটোত যিটো ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন দি আছে, কি দি আছে, y ডাবল প্ৰাইম প্লাছ 4y = 0 দি আছে, ঠিক আছে? তো ইয়াক আমি সলভ কৰিম। চ' কেনেকৈ সলভ কৰিম? চ' ইয়াক এটা ষ্টেণ্ডাৰ্ড ফৰ্মত লিখিব পাৰোঁ কেনেকৈ, তো d² + 4 * y = আমি 0 হিচাপে লিখিব পাৰোঁ। তো ইয়াৰ বাবে যদি আমি অক্সিলাৰী ইকুৱেশ্যনটো লিখোঁ, কেনেকৈ লিখিম? চ' t² + 4 = 0 হ'ব। চ' ইয়াৰ পৰা ৰুট কেইটা কি পাম? d = ± টুৱাইচ আয়তা। তো ইয়াৰ বাবে CF-ৰ ভেলুটো কিমান হ'ব? কমপ্লিমেণ্টাৰী ফাংচনটোৰ ভেলু হ'ব তো কিমান? তো আমি পাম ইয়াতে ৰিয়েল পাৰ্ট 0 হৈ আছে, চ' ইয়াতে কিমান পাম? তো cos C1 লিখিম, দেন cos টুৱাইচ x প্লাছ কিমান পাম আমি? C2 sin টুৱাইচ x পাম, ঠিক আছে? তো ডেট ইজ the general solution is the general solution for a given differential equation. General solution কি হ'ব? So y = C1 cos twice x plus C2 sin twice x হ'ব। এতিয়া আমি কৰিব লাগিব কি যে এই ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটোৰ বাবে যিটো আমি সলিউশ্যন পালোঁ, জেনেৰেল সলিউশ্যনটো, তো জেনেৰেল সলিউশ্যনটোৰ পৰা আমি কি কৰিব লাগিব, এটা পাৰ্টিকুলাৰ সলিউশ্যন ওলাব লাগিব ইউজিং দ্য বাউণ্ডাৰী কণ্ডিশ্যন। আৰু লগতে এট দ্য ছেইম টাইম আমি কি কৰিব লাগিব, হোৱাট উই নিড টু কম্পিউট হিয়াৰ, চ' উই নিড টু কম্পিউট। তো নেক্সট কি কৰিব লাগিব, কম্পিউট C1 and C2 কম্পিউট কৰিব লাগিব। কেনেকৈ? চ' বাই ইউজিং দ্য বাউণ্ডাৰী কণ্ডিশ্যন, ঠিক আছে? তো বাউণ্ডাৰী কণ্ডিশ্যনকেইটা কি কি আছে? চ' ফাৰ্ষ্ট বাউণ্ডাৰী কণ্ডিশ্যন ইজ y 0 = 0। দেট মিনছ এক্সৰ জেগাত আমি 0 পুট কৰিব লাগিব, তেতিয়া পাম কি? তো C1 = আমি কিমান পাম? 0 পাই যাম, ঠিক আছে? C1 = 0 পাই যাম। কিয় কাৰণে? কাৰণ এক্সৰ জেগাত যদি 0 পুট কৰা, তো তোমালোকে কিমান পাবা? C1 * cos 0 means 1 হ'ব। C1 পাম আমি ইয়াতে, চ' sin 0 লগতে 0 হৈ যাব, চ' C2 0 হৈ যাব। তো C1 = আল্টিমেটলি আমি 0 পাই গ'লোঁ। এতিয়া আমি C2 উলিয়াম, C2 কেনেকৈ ওলাব পাৰিম চোৱা। তো নেক্সট বাউণ্ডাৰী কণ্ডিশ্যনটো ইউজ কৰিম, চ' y π/4 = 7। তো আমি কি কৰিম এবাৰ, এক্সৰ জেগাত আমি নেক্সট বাউণ্ডাৰী কণ্ডিশ্যনটো ইউজ কৰোঁতে, তো এক্সৰ জেগাত y π/4 = 7 হয়,
তো আমি x ৰ জেগাত আমি পুট কৰিম so what we need to put here x equal to pi by 4 তো কিমান পাম তো c1 into তো আমি কিমান পাম c1 তো c1 into আমি কিমান লিখিম cos 2 into pi by 4 means pi by 2 এ হ'ব ঠিক আছে ওকে ঠিক আছে then c2 into sin pi by 2 হ'ব so equal to আমি পাম ইয়াতে 7 পাম that means ইয়াৰ পৰা আমি কিমান পাম তো a value to 0 হৈ যাব তো c1 into 0 0 হৈ যাব তো c2 value to আমি কিমান পাম sin pi by 2 means 1 তো c2 value পাম 7 okay so in this way আমি কি কৰিব পাৰো এই কনস্ট্যান্ট কিটা ভ্যালু কিটা উলিয়াই লব পাৰো so আমি c1 c2 ভ্যালু উলাই ললো ঠিক আছে c1 c2 যেহেতু ভ্যালু পাই গলো তো আলটিমেটলি আমি required solution to পাই যাম so required solution of the given boundary variable problem কি হ'ব so y equal to তো c1 cos twice x তো c1 ৰ জায়গাত আমি কি পুট কৰিম 0 পুট কৰিম তো যেহেতু আমি c1 ৰ ভ্যালুটো 0 পাইছো দেন c2 জায়গাত আমি কিমান পুট কৰিম 7 পুট কৰিম দেন sin twice x that means that is y equal to 7 into sin twice x is the required solution for the given boundary value problem so in this way we can solve this I hope তোমালোকৰ এই problem কিটা হেল্প কৰিব তোমালোকক ঠিক আছে তো